ৰা পুৱাই পুৱাই তেনেকে বহিলা যে শ্ৰীমতী, এইবাৰ কথাবোৰ কিবা খেলি মেলি পাইছোহে। মই দেখোন শ্ৰীমতী বুলি মাতিলো, খেলি মেলি ক'ত পালা? আপোনাৰ কথা কোৱা নাই, মই জানমণিৰ কথা কৈছো। তাই কৈছে তাই আৰু মঞ্জিতৰ মাজত কাজিয়া লগা নাই। তেনেহলে হঠাৎ এই ডিসিশনটো কিয় ললে? চোৱা, তাই হল সেলফ ডিপেণ্ডেণ্ট ছোৱালী, গতিকে কাম কৰিব খুজিছে। সেলফ ডিপেণ্ডেণ্ট বুলি যিকোনো কাম নৰ্মেলি কোনোৱে নকৰে। তাই কৰিব খোজা কামটো তুমি কি বেয়া দেখিলা? মই বেয়া কাম কৰা বুলি কোৱা নাই নহয়, তাই শিক্ষিত ছোৱালী, তাতকৈ তাই ডাঙৰ কাম পাব। কামৰ ডাঙৰ সৰু নাই হে মনুমতী। শ্ৰীমতী, আপুনি কি বুলি ক'লেনো? মানি ল'লে যে প্ৰথমতে মানাই কৈছিলে, কালি কওঁতে ক বুলি ক'লে দেখোন। জানো মদ খাই কৈছে নেকি? হয় নেকি? যদি নিচাত কৈছে, সঁচাই কৈছে নে মিছাই কৈছে বা, কৰিব নিদিলেও মই কৰিম, কিন্তু যি হ'ব দেখা যাব। তেতিয়াহ'লে আপুনি বেয়া স্বভাৱটোকে এৰাবলৈ চেষ্টা নকৰে কিয়? নিজে নেৰিলে কি কৰিম, নিজেহে এৰিব পাৰে। ডক্টৰ কি কাৰণে আছে? অঁ হেল্ল', হয় কোনে ক'লে? কি? অঁ হয় হয়, এক ছেকেণ্ড, লোকেশ্যনটো কওকচোন। হয় অঁ অ'কে, ঠিক আছে, আপোনালোকে এটা কাম কৰক, তাক ধৰি ৰাখক, আমি গৈ আছোঁ। ঠিক আছে, অ'কে। অঁ ক'ত কি হ'ল যতীন? ছাৰ নাই ছাৰ, এই কিবা কনষ্ট্ৰাকশ্যন ছাইট এটাত বোলে মাৰপিট লাগিছে। মিস্ত্ৰী এটাই বেলেগ এটা মানুহক খুব বেয়াকৈ মাৰিলে। মিস্ত্ৰীটোক ধৰি ৰাখিছে নে? অঁ ছাৰ, সিহঁতে ধৰি ৰাখিছে। যিটোক মাৰিছে সেইটোৰ অৱস্থা এতিয়া কেনেকুৱা? একেবাৰে বেয়া, তাক এতিয়া হস্পিটেললৈ নিছে। এটা কাম কৰা, গাড়ীখন উলিয়াবলৈ কোৱা। ঠিক আছে ছাৰ। অ' ছাৰ, এইবিলাক কেছত ময়ে যাওঁ নেকি? এই মেমেৰাটোৱে নোৱাৰিব। কোন মেমেৰাও? এই আমাৰ যতীনৰ কথা কৈছো। আপুনি এতিয়া নামটো সি জানে নে? নেজানে নেজানে। ঠিক আছে, মই কৈ দিম দিয়ক। নক'ব ছাৰ, আপুনি কৈ দিলে সি মোক খাই পেলাব। দীঘল দিম নে ছুটি দিম বাইদেউ? পইচা দি তেজ খাইছে আমাৰ। মই 1000 টকা ধাৰ লৈছিলো, এতিয়ালৈকে তাক কিজানি 2000 দিলো, তথাপিও পইচা তাপমাই তাপমাই লয়। কি মাংস খোৱাৰ অধিকাৰ নাই নেকি? বেছি কথা ক'বলৈ মাৰিয়াক। তই কি দাদা নেকি? নহয়, মই মিস্ত্ৰী। অ' ইয়াৰ দেখোন মুখে মুখে উত্তৰ। মই কোন সেইটোহে কৈছো। তই কোন সেইটো থানা দুলিয়া, বল এতিয়া, বল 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 বল। ইয়াৰ এগেইনষ্টত কমপ্লেইন কোনে দিছে? আমি দিছিলোঁ ছাৰ। সিজন মানুহ অলপ সুস্থ হ'লে থানালৈ লৈ আহিব। হ'ব ছাৰ। তেখেতটো এতিয়া হস্পিটেলত আছে? আছে ছাৰ। কোন হস্পিটেল? মোৰ গাত একো দুখ নাই ছাৰ। এই চুপচাপ থাক, তোৰ মুখৰ গোন্ধই কয়। হৰা বলা। এইটো দেখোন বাসন্তীবাৰ গিৰিয়েক, পুলিচে কিয় লৈ গৈছে? হেল্ল' হেল্ল', কোন কি কোন ঠাইত? নাৰ্চাৰীত বৌ মোৰ লগতে আছে,
কলে হুলস্থুল করব যে এতিয়া অ নক মই আপুনি গৈ কৰকচোন কিবা সুধিয়কচোন কি হৈছে পাৰিলে উলিয়াই আনক ঠিক আছে জানমণি কাৰোবাৰ কিবা হৈছে নেকি নাই একো নাই আহক ভিতৰলৈ ভিতৰত কথা নাপাতি বাহিৰত ওলাই কথা পাতিলা যে হে একো নাই বেলেগ কিবা এটা ফোন আহিছে আহক বজানৰ কাৰণে মোক ধৰি আনিছে তাক ধৰি দেখক না ঐ তাৰ চুপচাপ থাকিবি দে ৰবাচোন ও ছাৰ মহাপুৰুষ এজনে নেকি অ এইটোৱে তাৰ মুচন দেখিছে নে নাই ৰাতিটোৰ ভিতৰতে ইয়াৰ মুচন শেষ কৰি দিম এ যতীন হৰুৱাই ইয়াক ঐ বল তই লকাপত সোমা বল বল ও ছাৰ ইয়াৰ মুচনটোৱে বেলেগ দেখোন নিচাই কৈছে তাক নিচা ফাটিলে চব ঠিক হৈ যাব দিনত মই এনেই নাখাওঁৱেই কিন্তু তাক আজি এপিটন দিম বুলিয়ে দিনত খাই লৈছো নাকৰ বান্ধা ফালি দিছো নহয় পাই গৈছে মজা ঐ তই মনে মনে থাকিবি নে অ ছাৰ ইয়াক দিনতে ডবাটো বজাই দিওঁ নেকি ধেমালি কৰিছো ছাৰ তোৰ ভুল বুলি দহজন মানুহে চাইন কৰি কমপ্লেইন দিছে তোৰ নামত এতিয়া তোৰ ভুল কি সেইটো ক চাওক ছাৰ বিপদত পৰি মই তাৰ পৰা এহেজাৰ টকা সুতত লৈছিলোঁ কিন্তু তাক মই এহেজাৰ টকাতকৈ বহুত বেছি পইচা দিলোঁ তথাপিও সেই কুকুৰৰ পোৱালিয়ে চালা খঙতে ওলাইছে বেয়া নাপাব তাক কিন্তু আৰু কম সি চোঁৰৰ বাচ্চা সি কুকুৰৰ পোৱালি সি মোৰ মাইকী মানুহলৈ নিয়া সেই মাংস মাংসখিনিও হাত দিয়ে তাক তাক মই কাটিম কেতিয়াবা ছাৰ ইয়াৰ দেখোন বেছি হৈছে দিওঁ নেকি ইয়াক ছাৰ আপুনি বাহিৰলৈ যাওক অ ছাৰ ইয়াৰ অভাৰ হৈছে আৰু পিতক আমাৰ নিচিনা মানুহকে পিটিব পাৰিব এই দুখীয়া মানুহবোৰকে পিটিব পাৰিব তাক পিটিব পাৰিব ধনী ধনী মানুহবোৰক পিটিব পাৰিব পিটক আমাক যদি ইয়াৰ বৰ কথা দেখোন লৈ যাওঁ বজাই দিওঁ বল বল ছাৰ তোমালোকৰ কিবা ভুল হৈছে নেকি দুদিন নহয় এদিন আহিছে দুদিন এদিন মই নিজেই দেখিছোঁ অচিটো অকলে আহি বাহিৰতে মুখ হাত ধুই ভিতৰলৈ সোমাই গৈছে সেই সময়ত কিন্তু গিৰিয়েকটো ভিতৰত নাছিলে আহিবিনে হকত মাৰিছে সি মানুহক শাস্তি দিবলৈ তই আইন আমি ইয়াতে কি কৰিবলৈ আছো থানাখন তোক দি দিওঁ কি তোক কোনে ক'লে তাৰ লগত কাম কৰা এটাই কৈছে ভালেই হৈছে মোৰ লগত লাগি লয় পাইছে এতিয়া তোৰ লগত লগাৰ লগত ইয়াৰ সম্পৰ্ক কি ভাগ্যৰ মোৰ লগত যিয়ে লাগি লয় তাৰ দিন সদায় বেয়াই হয় আৰু মোৰ পাপাক কৈ তাক দুই চাৰিটাকে জাপি দিবলৈ ক'ম এইবোৰ বাদ দে না সি বৰ দুখীয়া মানুহবে তোৰ ইমান মৰম উপজিছে যে তাৰ প্ৰতি কি ঘৈণীয়েকৰ লগত কিবা লিলিমা আৰম্ভ কৰিছ নেকি কোৱালিটি আছে না কোৱালিটি তোৰ তোৰ আমাৰ গলিতে থাকে এখেত বা ইয়াক এখেত বুলি মাতিছে যে মহাশয়ৰ ভাল লেবেল এটা আছে মানে মই বয়সতকৈ ডাঙৰ মানুহক আপুনি বুলিয়ে মাতোঁ ই কি কৰিছে আপুনি জানে তাকে জানিবলৈ আহিলোঁ কনষ্ট্ৰাকশ্যন ছাইটত মাৰপিট কৰিছে মানুহজনৰ লগত হস্পিটেলাইজ কৰি দিছে ই শকত মাৰিছোঁ ছাৰ চুপ ওচৰলৈ ওচৰলৈ আহিবিনে হাকত মাৰিছে সি মানুহক শাস্তি দিবলৈ তই আইন আমি ইয়াতে কি কৰিবলৈ আছো থানাখন তোক দি দিওঁ মোৰ এৰিয়াত কোনো দাদাগিৰি নচলিব আপুনি আপুনি ইয়াৰ পৰা যাওক কিন্তু ছাৰ আপোনাক যাবলৈ কৈ আছেনে আৰু ইয়াক সি যদি অন্যায় কৰিছিল ইয়াত আহি কমপ্লেইন কৰিব লাগে নে দাদাগিৰি কৰিব লাগে সেইটো এখেতে ভুল কৰিছে বাৰু ছাৰ কোন আছে ইয়াৰ ঘৰত ঘৈণীয়েক আছে বাকী কোন আছে নাজানো ঘৰত কোন আছে ভালকৈ নাজানে উকালতি কৰিবলৈ আহিছে মই মাত্ৰ কি হৈছে সেইটোহে জানিবলৈ আহিছোঁ গম পালে এতিয়া আপুনি যাওক তাৰ যদি এখেতৰ ৱাইফক আহিবলৈ ক'ব মই মই ইয়াত থকা কথা তাইক নক'ব প্লিজ তাইক নক'ব মোৰ কাৰণে তাই বহুত কষ্ট পাইছে
তেখেতৰ কষ্ট নিদিব লাগিলে মোক মোক জেললৈ পঠিয়াই দিয়ক মোক জেললৈ পঠিয়াই দিয়ক তাইক তাইক নক'ব নক'ব তাইক ভয়টো হৈছে আপোনাক নক'ব এতিয়াও অহা নাই সুধাবাদ দেখি খংকৈ ওলাই গ'লে নহ'ব নহয় ঘৰখনত বজাৰ আছে নাই সেইটো জানিব লাগিব বজাৰ আনিলেহে মই ৰান্ধি দিব পাৰিম সোমাই আহক এতিয়া ধেমালি কৰা বয়স নহয় বজাৰকেইটা দিয়ক মোৰ ভাত হৈছে বৌ মই মঞ্জিতহে মঞ্জিত সোমাই আহা আহা বহা মই নবহোঁ আপোনাক কথা এটা ক'বলৈহে আহিছোঁ কোৱাচোন আপুনি মোৰ লগত থানালৈ যাব লাগিব থানালৈ কিয় দাদা মানে আপোনাৰ হাজবেণ্ড লগাপথ কি চিন্তা নকৰিব আপুনি মোৰ লগত গ'লে কিবা এটা কৰি উলিয়াই আনিম বৌ শুনকচোন চিন্তা নকৰিব শুনিছেনে তোমালোকৰ কিবা ভুল হৈছে নেকি দুদিন নহয় এদিন আহিছে দুদিন এদিন মই নিজেই দেখিছোঁ অচিটো অকলে আহি বাহিৰতে মুখ হাত ধুই ভিতৰলৈ সোমাই গৈছে সেই সময়ত কিন্তু গিৰিয়েকটোও ভিতৰত নাছিলে মাহৰ মাৰ দেখি তিলে বেটমেলা শুনিছিলা নহয় এতিয়া চোৱা দিম বেদা ছাৰ আপোনাক যি কাম কৰিবলৈ দিছিলোঁ আগতে সেইটো কাম কৰকচোন হ'ব ছাৰ এই তই ক'ত চাইন কৰিলি গম পালিনে ফাঁচি দিলেও আপত্তি নাই পাৰিলে ফাঁচিকে লিখি দিয়ক যতীন ছাৰ ঐ বল বল তই লগাবলা বল বল আহ ও স্যার এইটো দেখোন একেবারে ঠান্ডা হয়ে গেল ডিম্বিদা স্যার খানা অর্ডার দিওতে ইয়ার কারণেও দিয়ে দিব নালাগে নাকি স্যার সন্মুখর গুমটির প্রায় পরঠা লৈ আহিম ডিম্বিদা আপনার যি করব দিছো সেইটো করক হব স্যার ও কেনে পালে মেমেরা টু আৰু আপুনি কাক মেমেৰা বুলি ক'লে মোৰ মানুহজন ছাৰ উহ ৰ'বহে ইমান চিঞৰ কিয় কৰিছে যতীন তাক লৈ আহাচোন অঁ ৰ'ব ৰ'ব আহি আছে আপুনি বাৰু কিয় মাৰপিট কৰিছিলে তই আকৌ ইয়ালৈ কেলৈ আহিলি মই ইয়ালো নাহি কলৈ যাম আপুনি চিন্তা কৰিব নালাগে মোৰ খোলোঙত থকা পইচা কেইটা দি আপোনাক মোক ওলাই লৈ যাম থকা পইচা তোকে লাগিব আপোনাক ইয়াতে অকলে থৈ মই শান্তি থাকিব নোৱাৰো নহয় মোৰ কিবা এটা হ'ব তই তাকে যা খুৰী পুলিচে গাড়ী লৈ আহি মিস্ত্ৰীক উঠাই লৈ গৈছে এনেকে সদায় সদায় আমাৰ গলিত পুলিচ আহি থাকিলে গলিটো বদনামী হৈ যাব নহয় খুৰী সদায় পুলিচ কেতিয়া আহিলেনো সদায় অহাৰ নিচিনাই দিয়কচোন ঐ নক কিয় অ কণ্টিনিউৱাছলি আহি আছে কেলে আপোনালোকৰ নতুনকৈ অহা ভাৰতীয় ঘৰলৈ দুদিন আহিছে তোমালোকৰ কিবা ভুল হৈছে নেকি দুদিন নহয় এদিন আহিছে দুদিন এদিন মই নিজেই দেখিছোঁ অচিটো অকলে আহি বাহিৰতে মুখ হাত ধুই ভিতৰলৈ সোমাই গৈছে সেই সময়ত কিন্তু গিৰিয়েকটোও ভিতৰত নাছিলে